বিদেশৰ ভূমিত অভিযান চলোৱা ভাৰতবৰ্ষৰ চোৰাংচোৱা সংস্থাটোৰ নাম হৈছে ৰ ৰিচাৰ্চ এণ্ড এনালাইচিছ উইং। ৰয়ে বিভিন্ন সময়ত শিৰোনাম দখল কৰে, কিন্তু ৰৰ ফালৰ পৰা কেতিয়াও আনুষ্ঠানিকভাৱে কোনো ধৰণৰ মন্তব্য প্ৰদান কৰা নহয়, কাৰণ ৰ হৈছে এটা চোৰাংচোৱা সংস্থা। ৰৰ জন্ম হৈছিল 1968 চনত। 1968 চনৰ পূৰ্বলৈকে ভাৰতবৰ্ষৰ তেনেধৰণৰ স্বতন্ত্ৰ বিদেশৰ ভূমিত অভিযান চলাব পৰা স্বতন্ত্ৰ চোৰাংচোৱা সংস্থান নাছিলে। 1962 চনৰ ভাৰত চীনা যুদ্ধত ভাৰত পৰাভূত হৈছিল, কাৰণ ভাৰতৰ হাতত ইণ্টেলিজেন্স ইনপুট নাছিলে। চীন দেশৰ ভাৰতবৰ্ষৰ হাতত ইণ্টেলিজেন্স ইনপুট নাছিলে আৰু নথকাৰ কাৰণে ভাৰতবৰ্ষ সেই যুঁজত পৰাভূত হোৱা বুলি বিভিন্নজনে মন্তব্য কৰে। সেই সময়ত ভাৰতবৰ্ষৰ মিলিটেৰী ইণ্টেলিজেন্সো শক্তিশালী নাছিল। 1965 চনৰ যি ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল, সেই সময়টো কিন্তু ৰ নাছিলে। সেই সময়ত আছিলে ইণ্টেলিজেন্স ব্যুৰো, আৰু ইণ্টেলিজেন্স ব্যুৰোৱে প্ৰয়োজনীয়তা অনুসৰি বিদেশৰ পৰা তেনেধৰণে তথ্য গোপনভাৱে সংগ্ৰহ কৰিছিল। 1968 চনত কিন্তু ৰৰ জন্ম হ'ল, কাৰণ সেই সময়ত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে তেনে এক স্বতন্ত্ৰ প্ৰতিষ্ঠানৰ প্ৰয়োজনীয়তা উপলব্ধি কৰিলে। আৰু ৰৰ প্ৰথমজন মুৰব্বী আছিল RN কাও, ৰামেশ্বৰনাথ কাও। তেওঁ ইণ্টেলিজেন্স ব্যুৰোৰ জইণ্ট ডাইৰেক্টৰ আছিল আৰু তেওঁক ৰৰ মুৰব্বীৰ দায়িত্ব অৰ্পণ কৰা হৈছিল। আৰু তেওঁৰ অধীনত যিসকল বিষয়াই কাম কৰিছিল, যিসকলে তেওঁক সহযোগ কৰিছিল, সেইসকলক কাও বয়জ বুলি কোৱা হৈছিল। ৰামেশ্বৰনাথ কাও, কাওৰ সৈতে যিসকল বিষয়া আছিল, কাও বয়জ। প্ৰথমতে 200 বিষয়াই নিযুক্তি লাভ কৰিছিল ৰত, আৰু সেই বিষয়াসকল মূলতঃ ইণ্টেলিজেন্স ব্যুৰোৰ পৰাই আহিছিলে। জন্মৰ 3 বছৰ পিছতে তথ্য সংগ্ৰহ কৰিবলগীয়া হৈছিল ৰয় বাংলাদেশৰ পৰা, তেতিয়াৰ পূব পাকিস্তান, কাৰণ 1971 চনত ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল, আৰু ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল পূব পাকিস্তানত, যি কালক্ৰমত সেই যুদ্ধৰ পিছতে বাংলাদেশ হৈছিল, অৰ্থাৎ বাংলাদেশৰ জন্ম হৈছিলে। পূব পাকিস্তানত ৰৰ সদস্যসকলে, ৰৰ বিষয়াসকলে প্ৰৱেশ কৰি বা ৰৰ পৃষ্ঠপোষকতাত আন আন লোকে প্ৰৱেশ কৰি যিসমূহ তথ্য সংগ্ৰহ কৰি আনিছিল, সেই তথ্যসমূহ যথেষ্ট সহায়কাৰী হৈছিল ভাৰতীয় সেনাৰ কাৰণে। আৰু ইয়াৰ ফলতে ভাৰতীয় সেনা জয়ী নহ'লেও, কিন্তু ভাৰতীয় সেনা জয়ী হোৱা বা পাকিস্তানক পৰাভূত কৰাৰ ই এক অন্যতম কাৰক আছিলে। তাৰপিছত বিশ্বৰ বিভিন্ন প্ৰান্তত ৰয় নিজৰ খোপনি পুতিবলৈ আৰম্ভ কৰিছিল। বাংলাদেশৰ পৰাই তেওঁলোকে আৰম্ভ কৰিছিল। বাংলাদেশত ৰৰ শক্তিশালী আজিৰ তাৰিখতো অৱস্থিতি। বাংলাদেশত যিবোৰ কাৰকে ভাৰতৰ বিৰুদ্ধাচৰণ কৰে বা ভাৰতৰ সৈতে শত্ৰুতা কৰিব বিচাৰে বাংলাদেশৰ ভূমি ব্যৱহাৰ কৰি, সেইসকলক উৎখাত কৰাত ৰৰ এক ডাঙৰ ভূমিকা আছে। কাৰ্গিলৰ যুদ্ধৰ সময়ত 80জন ৰৰ বিষয়াই পাকিস্তানৰ বিৰুদ্ধে গোপন অভিযান চলাইছিল। ৰৰ বিষয়াসকলে কেতিয়াও স্বীকৃতি লাভ নকৰে। সেই 80জন কাৰ্গিলৰ যুদ্ধত জড়িত হৈ পৰা গোপন অভিযান চলোৱা সেই 80জন ব্যক্তিক ৰাজহুৱাকৈ কিন্তু কেতিয়াও স্বীকৃতি প্ৰদান কৰি দিব পৰা নগ'ল, কিন্তু তদানীন্তন দেশৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে সকলোকে কিন্তু নিজৰ কেবিনত স্বীকৃতি প্ৰদান কৰিছিল বা সকলোকে সন্মান যাচিছিল। সেই হৈছে ৰ বিশ্বৰ বিভিন্ন প্ৰান্তত সক্ৰিয় হৈ, বিশ্বৰ বিভিন্ন প্ৰান্তত ভাৰতবৰ্ষৰ বিৰুদ্ধে শত্ৰুতা কৰা শক্তিসমূহক নস্যাত কৰি আহিছে, শক্তিসমূহক ধূলিচাত কৰি আহিছে ৰয়। বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰত যিসমূহ শক্তিয়ে, যিসমূহ কাৰকে বিশেষকৈ খালিস্তানী সন্ত্ৰাসবাদীক সমৰ্থন কৰি আহিছিল, সেইসমূহ কাৰককো ৰয়ে ধ্বংস কৰি আহিছে। জগজিৎ সিং আৰোৰাই মাৰ্কিন যুক্তৰাষ্ট্ৰত বহি পাঞ্জাৱৰ প্ৰধানমন্ত্ৰী হিচাপে নিজকে ঘোষণা কৰিছিল, সেই জগজিৎ সিং আৰোৰাক ভাৰতবৰ্ষলৈ লৈ অহা বা তেওঁৰ শক্তি হ্ৰাস কৰাত ৰৰ এক অনবদ্য ভূমিকা আছে। ফিজিত যেতিয়া প্ৰৱাসী ভাৰতীয়সকলক অত্যাচাৰ কৰা হৈছিল, তেতিয়াও ফিজিৰ যি সেই সময়ৰ মুৰব্বী, সেই মুৰব্বীজনক নিঃশেষ কৰি ভাৰতীয়সকলক সকাহ দিয়াৰ ক্ষেত্ৰতো ৰৰ ভূমিকা অবিস্মৰণীয়। শ্ৰীলংকাত LTTEৰ সমৰ্থন কৰি আৰু তাৰপিছত LTTEৰ বিৰুদ্ধে আচৰণ কৰাৰ ৰৰ যি ভূমিকা, সেই ভূমিকা সন্দৰ্ভত বহুকেইখন গ্ৰন্থ প্ৰকাশ পাইছে। ৰৰ এই অভিযানসমূহৰ বিষয়ে বিভিন্ন সময়ত বহুকেইখন গ্ৰন্থ প্ৰকাশ পাইছে। এই গ্ৰন্থসমূহৰ পৰা বুজিব পৰা যায়, উপলব্ধি কৰিব পৰা যায় ৰৰ সদস্যসকলৰ সাহসিকতাৰ বিষয়ে। আজি যদি ভাৰতবৰ্ষত শান্তিয়ে বিৰাজ কৰিছে, ইয়াৰ অন্যতম কাৰক হৈছে ৰৰ বিষয়াসকল, যিসমূহ বিষয়াই বা ৰৰ সৈতে পৰোক্ষভাৱে জড়িত সকল সেইসকল ব্যক্তি, যিসকল ব্যক্তি সক্ৰিয় হৈ আছে কেৱল ভাৰতবৰ্ষত নহয় বিশ্বৰ বিভিন্ন প্ৰান্তত। আৰু তেওঁলোক সক্ৰিয় হৈ থকাৰ কাৰণে বিশ্বৰ বিভিন্ন প্ৰান্তত
ভাৰতবৰ্ষৰ বিৰুদ্ধে শত্ৰুতা কৰিব বিচৰা বা ভাৰতবৰ্ষক ক্ষতি কৰিব বিচৰা যিসমূহ কাৰক সেইসমূহ কাৰক সফল হ'ব পৰা নাই। প্ৰিয় দৰ্শক, এয়া আছিল আমাৰ বিশেষ অনুষ্ঠান নিউজ 18 বিশেষ। ৰাজনাথ সিঙৰ মন্তব্যৰ পৰা আমি অৱকাশ পালোঁ এই বিশ্লেষণ আগবঢ়াবলৈ। কেৱল ৰাজনাথ সিঙৰ মন্তব্যই নহয়, বহুকেইটা ঘটনা একেলগে ঘটিলে। ৰাজনাথ সিঙৰ মন্তব্য ৰাজনাথ সিঙে স্পষ্ট কৰি দিলে, ভাৰতৰ শত্ৰুৱে ভাৰতত যদি কুটাঘাত সংগঠিত কৰি পাকিস্তানলৈ পলাই যায়, পাকিস্তানত বিচাৰি বিচাৰি ভাৰতৰ শত্ৰুক নিঃশেষ কৰা হ'ব। এই এক ঘটনা, এক বাতৰি। তাৰ সমান্তৰালকৈ প্ৰধানমন্ত্ৰীয়ে ক'লে, ঘৰ মে ঘুচকে মাৰেংগে, পূৰ্বৰ দৰে ভাৰতবৰ্ষ দুৰ্বল হৈ থকা নাই, আজিৰ ভাৰতবৰ্ষ শক্তিশালী, আজিৰ ভাৰতবৰ্ষই ঘৰত সোমাই নিঃশেষ কৰিব। প্ৰধানমন্ত্ৰীৰ মন্তব্য, প্ৰধানমন্ত্ৰীৰ বক্তব্য নিৰ্বাচনী এক জনসভাত। তাৰ সমান্তৰালকৈ গাৰ্ডিয়ানৰ সেই বিস্ফোৰক প্ৰতিবেদন, যি প্ৰতিবেদনত বিস্তৃতভাৱে বৰ্ণনা কৰা হ'ল কেনেকৈ যোৱা পাঁচটা বছৰত ভাৰতবৰ্ষই পাকিস্তানৰ ভূমিত ভাৰতৰ শত্ৰু বিশজনক নিঃশেষ কৰিল। আৰু তাৰপিছত ৰৰ বিষয়ে কিছু কথা জনালোঁ। আমাৰ এই বিশ্লেষণ কেনে পালে জনাব, আমাৰ সৈতে সংযুক্ত হ'ব। দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰি ব্যৱসায় থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়ালৈ এৰিছোঁ, শুভৰাত্ৰি।